নমস্কাৰ, ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই অনন্যা আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। সো সকলো জইন হৈ লওক। আজি বহুত বেছি ধুনীয়া ধুনীয়া চাদৰ মেখেলাৰ যোৰাৰ কালেকশ্যন আহিছে। মিচিং চাদৰ মেখেলাৰ যোৰাৰ লগতে অসমীয়া ডিজাইনৰো, অসমীয়া চাদৰ মেখেলাৰ যোৰাও বহুতখিনি দেখাম। মানে বেলেগ বেলেগ মেটেৰিয়েলত আহিছে, এৰী কটন, কটন নুনি, ষ্টেপল কটন, চিল্ক কটনতো এৰী কটন, কেঁচাপাত গৰিয়লি দিয়া পিয়ৰ নুনি, তাৰপিছত পিয়ৰ টচৰো দুযোৰ কেইযোৰমান যোৰা আহিছে। চ' সকলো জইন হৈ ল'ব, দায়িত্বটো দেখাম। আৰু মিচিং চাদৰ মেখেলাৰ যোৰাৰ কালেকশ্যনছো আজি বহুতখিনি নতুন নতুন আহিছে আৰু আপোনালোকে বিচাৰি থকা কালাৰসমূহো আহিছে। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰি যাম, সকলো জইন হৈ ল'ব, লগতে ভিডিঅ'টো যিমানখিনি পাৰে শ্বেয়াৰ কৰি দিয়ক, যাতে যিমানখিনি শ্বেয়াৰ মানে যাতে যিমানখিনি শ্বেয়াৰ কৰে সোনকালে কৰি লওক, যাতে মানুহসকল সকলো মানে সকলোৱে যাতে জইন হবলৈ কাৰণে পাৰে, আমি লাইভ আহিছো বুলি যাতে গম পায় আৰু যাতে জইন হবলৈ পাৰে, সেইটো কাৰণে সকলোৱে শ্বেয়াৰ কৰি দিব, নিজৰ ফেমিলি, ৰিলেটিভ, ফ্ৰেণ্ডছ সকলোকে শ্বেয়াৰ কৰি দিব, যাতে মোৰ লাইভটো চাই থকাৰ অৱস্থাতে বুকিংটো কৰিব পাৰে আৰু মনে বিচৰা যোৰাযোৰ যাতে ল'ব পাৰে। সেইবাবে প্লিজ পেজটো শ্বেয়াৰ কৰি দিব। আৰু লাইভটো আহি গলো, এতিয়া সকলোৱে কি কি বিচাৰিছে, কি কি চাব বিচাৰিছে, কি কি দৰকাৰ হৈ আছে জনাই থাকিব, আমাৰ নিশ্চয় থাকিলে মানে দেখাই দিম। বাকী বহুত বিলাক বস্তু যোনবিলাক নাথাকে এভেইলেবল, সেইবিলাকটো যেতিয়া আহে মই দেখাই দিওঁ। আৰু আজিও বহুত নতুন নতুন আহিছে, চ' যি কি বিচাৰে আপোনালোকে জনাই দিব, মই লাইভটো কৰি থকাৰ সময়তে মই দেখাই থাকিবলৈ কাৰণে চেষ্টা কৰিম। আৰু যোনখিনি নতুন লগতে যোনখিনি নতুন কালেকশ্যনছো আহিছে সেইখিনিও দেখাই থাকিবলৈ চেষ্টা কৰিম, সকলো জইন হৈ ল'ব। হেমালিখা বৰা হাই বা লিখিছে, হেল্ল' গুড ইভিনিং, গুড ইভিনিং মিতালী বাইদেউ, ভেৰি গুড ইভিনিং, ধন্যবাদ জইন হোৱাৰ কাৰণে, থেংক ইউ চ' মাছ। সকলো জইন হৈ ল'ব, ভেৰি গুড ইভিনিং সকলোকে, গুড ইভিনিং। আজি 6টা বজাৰ আগতে অকমান আহি গলো, 5:38 হৈছে, 5:38তে আহি গলো আজি, অকমান সোনকালে হৈ গল বাৰু, বাৰু একো নাই, সোনকালে আহি গলো, সোনকালে সোনকালে কাপোৰ বিলাকো লৈ ল'ব পাৰিব ন। গুড ইভিনিং, গুড ইভিনিং হিমালিখা বাইদেউ, ৰেশ্মী বৰা বাইদেউ, ভেৰি গুড ইভিনিং। জলদি জলদি শ্বেয়াৰ কৰি দিয়ক যাতে আৰু মানুহ জইন হয় আৰু আমাৰ সুন্দৰ সুন্দৰ কালেকশ্যন বিলাক যাতে দেখাবলৈ ষ্টাৰ্ট কৰি যাব পাৰো, কাৰণ প্ৰথমৰ পৰাই ধুনীয়া কাপোৰ দেখাই গলে মানে প্ৰথমৰ খিনি বহুতে নাপায়গে, স্কিপ হৈ যায়, সেইকাৰণে প্ৰথমৰ পৰাই সকলো জইন হৈ লওক সোনকালে সোনকালে, যাতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি যাবলৈ কাৰণে পাৰো। আৰু নতুন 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 যোৰা, নতুন নতুন ভাল ভাল যোৰা বিলাক যাতে সকলোৱে চাব পাৰে, সোনকালে সোনকালে জইন হৈ ল'ব দেই, সোনকালে জইন হওক, কমেণ্ট কৰক সকলো যোনসকল জইন হৈছে আৰু কি কি চাব বিচাৰে জনাই থাকক প্লিজ। যদি কিবা দৰকাৰ হৈছে অতিকৈ প্লিজ আমাৰ কমেণ্টত জনাব, যদি আমাৰ লগত এভেইলেবল থাকে তেতিয়াহ'লে মই দেখাই দিম। লুকুমণি বাইদেউ, ভেৰি গুড ইভিনিং, জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ, থেংক ইউ চ' মাছ লুকুমণি, থেংক ইউ চ' মাছ, চ' জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ। চ' ভিডিঅ'টো মই ষ্টাৰ্ট কৰি যাব লৈছো। পোনপ্ৰথমতে আপোনালোকে বিচাৰি থকা পাৰ্পল কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰাৰ সৈতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। আপোনালোকে বহুত বিচাৰি থাকে এনেকুৱা ধৰণৰ পাৰ্পল কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰা, আৰু এযোৰ এযোৰকে যিহেতু আহে লগালগ বুকিং হৈ যায় বস্তুবিলাক, আজিও এযোৰে আহিছে, চ' সকলো জইন হৈ লওক, সেইকাৰণে মই দেখাবলৈ কাৰণে ৰখি আছো আজি, যাতে বহুতে জইন হৈ লওক। টাইম লাইন গ্ৰুপ শ্বেয়াৰ কৰি দিছো, অ'কে থেংক ইউ চ' মাছ লুকুমণি। চ' পোনপ্ৰথমতে দেখাব লৈছো, এযোৰ হৈছে খুবেই সুন্দৰ এযোৰ পিয়ৰ পদ্মিনী কটনৰ, এনেকুৱা ধৰণৰ এযোৰ খুবেই হেভি পাৰ্পল কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰা, গাটোতো হেভিকে ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, বহুত বেছি ধুনীয়া হয়, হেভি হয়, পিয়ৰ পদ্মিনী কটন আৰু পদ্মিনী সূতাৰে ৱৰ্ক কৰা এযোৰ, এনেকুৱা ধৰণৰ এযোৰ খুবেই সুন্দৰ মিচিং চাদৰ মেখেলাৰ যোৰা, কালাৰটো হৈছে পাৰ্পল কালাৰ, আপোনালোকে বিচাৰি থকা কালাৰ, চাইডৰ পাৰিকেইটা মাল্টি কালাৰ ৱৰ্ক কৰি দিছে বহুত বেছি মৰম লগাকে। ভিডিঅ'টো অকমান বেলেগ হৈ আছে ন, বেকেটা বেকেটি হৈ আছে, থেংক ইউ চ' মাছ ৰশ্মি বাইদেউ, থেংক ইউ চ' মাছ। আৰু কি চাব বিচাৰিছে প্লিজ জনাব। এখন থাকিব মেখেলাখন, কাপোৰযোৰ বহুত বেছি হেভি হয়, কাপোৰযোৰ দেখাটো ইমান ধুনীয়া হয় আৰু ফিনিচিং ইত্যাদি চব বেছিয়ে ধুনীয়া, কাপোৰযোৰ পিয়ৰ পদ্মিনী, ফুলখিনিও পদ্মিনীৰে ৱৰ্ক কৰিছে, পচন্দ হলে হোৱাটছএপ কৰিব। এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3650, 3650 টকাত ল'ব পাৰিব, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623, চাইড পাৰিকেইটা মাল্টি কালাৰ ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, 3650, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। চ' এইযোৰ চাইড কৰি দিছো ফাৰ্ষ্ট যোৰাযোৰ, নেক্সটত মই দেখাব লৈছো এযোৰ খুবেই সুন্দৰ কটন কেঁচা পাটৰ চাইড বৰ্ডাৰ ফিক্স থকা যোৰা,
এনেকুৱা ধৰণৰ চাইড বৰ্ডাৰটো ফিক্সকে লগতে বৈ দিছে। আচলৰ ডিজাইনটো হ'ব এইটো ডাবল কে এনেদৰে লতা ডিজাইনত বৈ দিছে। কাপোৰযোৰ গৰমত পিন্ধিবলৈ বহুত বেছি কমফৰ্টেবল হয়, একেবাৰে গাটোত লগাই দিয়াৰ লগে লগে ঠাণ্ডা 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 ফিল হৈ গৈছে। চ' বহুত বেছি ভাল পাব গৰমত পিন্ধি পিনে। এইখন থাকিব মেখেলা আৰু এয়া হৈছে ব্লাউজৰ পিচটো। চ' এই কাপোৰযোৰ হৈছে মিণ্ট গ্ৰীণ কালাৰৰ, ব্লেক কালাৰৰ চাইড বৰ্ডাৰ ফিক্স এটা যোৰা হয় কটন কেঁচা পাটৰ। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 3,250, 3,250 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। মুন্মি বাইদেউ হেল্ল', কি চাব বিচাৰিছে জনাব, মই দেখাই থাকিম। আপোনাৰ দোকান ক'ত? আমাৰ দোকানখন ধেমাজি তিনিআলি মেইন টাউনতে হয়, মানে ৰিলায়েন্স ট্ৰেঞ্চৰ সন্মুখতে হয়, নেশ্যনেল হাইৱেতে। তো আপোনালোকে যদি আমাৰ ধেমাজি হাইৱেৰ ফালৰ পৰা যদি পাৰ হৈ যায়, আমাৰ দোকানখন নিশ্চয় দেখা পাব। অনন্যাস বুলি লিখা আছে ওপৰতে, বহুত ডাঙৰকে ওপৰতে লিখা আছে। আমাৰ দোকানখন ওপৰ মহলতে হয়, নিশ্চয় সোমাওতেই দেখা পাবই মেইন টাউনত। চিংগল মেখেলা দেখাব, চিংগল মেখেলা ঠিক আছে বাৰু, পদ্মিনী কটনৰ আছে কিন্তু অসমীয়া ডিজাইনৰ আছে। পাৰ্পল যোৰ 3,650 আছিলে, পদ্মিনী যোৰা দেখাব 1,500 মানৰ ভিতৰত। এইটো 1,550 মানৰ ভিতৰতো আছে, অসমীয়া ডিজাইনৰ যোৰাহে হব, মিচিং ডিজাইনৰ যোৰা নহব। নেক্সটত মই দেখাব লৈছো এযোৰ ৰাণী পিংক কালাৰৰ ধুনীয়া মিচিং যোৰা। এইযোৰ বহুত বেছি হেভি হয় দেই কাপোৰযোৰ, কাপোৰযোৰ কিন্তু বহুত বেছি হেভি হয়, ফুলখিনি বহুত হেভিকে আছে। চ' এইযোৰ পিয়ৰ পদ্মিনী কটনৰ ৰাণী পিংক কালাৰৰ মিচিং যোৰা, আচলৰ ফুলখিনি বহুত হেভিকে আছে। কাপোৰযোৰ ৰাণী পিংক কালাৰত হয়, যদি কাপোৰযোৰ পচন্দ হৈছে হোৱাটছএপ কৰিব। বহুত বেছি হেভিকে কৰিছে ফুলখিনি, মেখেলাখনতো একেবাৰে আঁঠুৰ ওপৰৰ লোকে ফুলখিনি পাই যাব। এয়া চাওক মেখেলাখনো বহুত হেভিকে ফুলখিনি কৰিছে, লগতে চাইড পাৰিখিনি মাল্টি কালাৰত থাকিব আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব। পিয়ৰ পদ্মিনী কটনৰ ফুলখিনিও পদ্মিনী ৱৰ্ক কৰা এযোৰ ৰাণী পিংক কালাৰৰ মিচিং যোৰা। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 3,850, 3,850 টকা। বহুত হেভি সেইকাৰণে দামটো অকমান বেছি হয়। যদি কম ফুলৰ লাগে কম ফুলৰো পাব, কম ফুলৰ দামটোও কম হব, বাট হেভি ফুলৰ হলে দামটো অলপমান বেছি হয়। নেক্সট আন এযোৰ কটন মিনি চাইড বৰ্ডাৰ ফিক্স থকা যোৰা এযোৰ দেখাব লৈছো। এই কাপোৰযোৰ চাইড বৰ্ডাৰ ফিক্স কে আছে, লাইট পিংক কালাৰত হব, ৰেড এণ্ড ব্লেক কালাৰত ৱৰ্ক আছে আৰু আচলৰ ডিজাইনটো হব এইটো। খুবেই বেছি ধুনীয়া হয় কাপোৰযোৰ, দেখাটো বহুত ধুনীয়া আৰু গাটোত লগাই দিয়াৰ লগে লগে ঠাণ্ডা অনুভৱ হয়, যিহেতু কাপোৰযোৰ কটন মুনিত হয় আৰু বহুত বেছি ভাল কোৱালিটিৰ হয়। মেখেলাখন থাকিব এইখন, আৰু এয়া হৈছে ব্লাউজৰ পিছৰ হাতৰ বাবে পাৰি। কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, 2,850 ৰুপিছত ল'ব পাৰিব, 2,850 টকা। যদি কাপোৰযোৰ পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623। নেক্সটত আমাৰ পাজক যোৰা এযোৰ দেখাব লৈছো এইবাৰ। পাজক যোৰা বহুতে বিচাৰি আছিলে, এইযোৰ এযোৰ পাজক যোৰাও আহিছে। কম ফুলৰ দেখাবচোন, কম ফুলৰ মানে আজি অকমান মেডিয়াম ৰেঞ্জৰ আহিছে আৰু কম ফুলৰো দুযোৰমান আহিছে চাগে, মই দেখাই দিম বাৰু দেই, যি যি আহিছে নতুন চব দেখাই দিম। এযোৰ এযোৰ পাজক যোৰা ধুনীয়াকে আচলত মাল্টি কালাৰ কেচ বাচিছে, চাদৰখনৰ আচলতো মাল্টি কালাৰ কেচ বাচি দিছে আৰু এনেকুৱা ধৰণৰ থাকিব। লগতে ইয়াৰে ব্লাউজ পিচ থাকিব নে নাই বাৰু, ব্লাউজ পিচটো নাই নেকি, ন আছে নেকি তাত? তো এই কাপোৰযোৰ প্ৰাইচটো থাকিব 2,150, 2,150 টকাত ল'ব পাৰিব। পচন্দ হলে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। ৰেড পাৰি ঠেক ৰিহা পাম নেকি, ৰেড পাৰিৰ ঠেক ৰিহা আছে নেকি, আমাৰ লগত আছিলে ন। চ' নেক্সট এযোৰ চকলেট কালাৰৰ মিচিং যোৰা দেখাব লৈছো, পিয়ৰ পদ্মিনী কটনৰ। কেঁচা মুগা পাম নেকি বাৰু আপোনালোকৰ তাত? কেঁচা মুগাটো কোনটোনো, টচ মুগাটো কেঁচা মুগা বুলি কয় নেকি, নেকি বুজি পোৱা নাই বাৰু মই দেই। চ' নেক্সট এযোৰ দেখাব লৈছো, এইযোৰ হৈছে চকলেট কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰা, ডাবল ঘাই থকা, ফিনিচিং খিনি খুব ধুনীয়া আৰু বহুত বেছি ঘনকে ৱৰ্ক কৰি দিছে কাপোৰযোৰত। ওচৰৰ পৰা আনি দেখাই দিছো আৰু গোটেই গাতে এনেদৰে বুটা বুটাখিনি থাকিব। আজি লাইটটো বেছি আহি আছে নেকি বাৰু, বেছি বেছি আহি থকা নিচিনা লাগিছে নে? ঠিকে আছে বাৰু, পাজক যোৰা আৰু অলপ দেখাবচোন, ঠিক আছে বাৰু দেখাই দিম আপোনাৰ কালেকশ্যন চাবলগীয়া, থেংক ইউ চ' মাছ। এইখন থাকিব মেখেলাখন, কাপোৰযোৰ পিয়ৰ পদ্মিনী কটনৰ মিচিং যোৰা। আকৌ এবাৰ ওচৰৰ পৰা আনি দেখাই দিওঁ, বহুত বেছি ধুনীয়াকৈ একেবাৰে ঘনকে ফুলখিনি বৈ দিছে। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা হাফ বিচনী ঘাইত থাকিব, মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে আৰু এটা পাৰি থাকিব ব্লাউজৰ কাৰণে। কাপোৰযোৰৰ প্ৰাইচ থাকিব 3,750, 3,750 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব।
হোৱাটছএপ নম্বৰ হৈছে 7002444623। এযোৰ মিচিং ডিজাইন, এযোৰ অসমীয়া এনেকুৱা ধৰণৰকে দেখাই আছো যোৰাবিলাক। আজি ৰেড পাৰি ৰিহা আনি দিছে নেকি? আনিছা ন, ঠিক আছে। চ' নেক্সটত দেখাব লৈছো, এযোৰ হৈছে গেৰ' ডিজাইনৰ ষ্টেপল কটনৰ ধুনীয়া যোৰা। আচলৰ ডিজাইনটো হ'ব এইটো, কালাৰটো হৈছে নেভি ব্লু কালাৰ, চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, লগতে থাকিব এইখন মেখেলাখন, মেখেলাখনৰ লগতে ব্লাউজ পিচটো এটেচ থাকিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব অলনি আজিৰ বাবে 1700 1700 টকাতে ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। খুব সুন্দৰ ষ্টেপল কটনৰ যোৰা, ৰঙা পাৰি ৰিহা লগতে চকলেট পাৰিৰো পাব। ৰঙা পাৰিখন দেখাই দিছো, বাকী চকলেট পাৰিত লাগিলে সেয়াও পাব এভেইলেবল। আৰু এই পাৰিখনৰ কি, এই ৰিহাখনৰ প্ৰাইচটো থাকিব, এই ৰিহাখনৰ প্ৰাইচটো থাকিব 1850 1850 টকা। পিয়ৰ টচৰ ৰিহা, পিয়ৰ টচৰ, এয়া নাচনি ৰিহা হয় কিন্তু ৰঙা পাৰি। যদি লাগে হোৱাটছএপ কৰিব, 1850ত ল'ব পাৰিব, চকলেট পাৰিটো এভেইলেবল পাব। থেংক ইউ চ' মাছ সুচিত্ৰা বাইদেউ, থেংক ইউ চ' মাছ। আৰু এৰী কটন যোৰা দেখাবচোন, ঠিক আছে, ৰেড পাৰি ৰিহা আছে, দেখাই দিলো, ভাল লাগিছে, থেংক ইউ জোনালী বাইদেউ। চিংগল পদ্মিনী চাদৰ দেখাব নেকি বা, ঠিক আছে, ৰয়েল ব্লু কালাৰ এৰী কটন দেখাব, ৰয়েল ব্লু কালাৰ এৰী কটন, এই হেৰি পিয়ৰ এৰী কটনটো আনিবাচোন, এই নেভি ব্লু কালাৰত আছে যে। চ' নেক্সটত দেখাব লৈছো এইযোৰ, এযোৰ এৰী কটনৰ যোৰা, এইযোৰ হৈছে আপোনাৰ পিংক আৰু ব্লেক কালাৰ গোটেই গাতে গোটা থাকিব। আচলৰ ডিজাইনটো হ'ব এইটো, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। এয়া আচলৰ ডিজাইনটো বহুত হেভিকে আছে আৰু গোটেই গাতে বুটাখিনি থাকিব। মেখেলাখন হ'ব এইখন, চাইডৰ পাৰিকেইটা ব্লেক কালাৰত আছে, এনেদৰে ব্লেক কালাৰ চাইড পাৰিকেইটা বৈ দিছে, এটা পাৰি ব্লাউজৰ বাবে থাকিব। এই কাপোৰযোৰ প্ৰাইচটো 1400 1400 টকাত ল'ব পাৰিব। ফুলখিনি আচলৰ বহুত বেছি ডাঙৰ হয়, সেইকাৰণে দামটো অলপমান বেছি। এৰী কটনতে আৰু এযোৰ দেখাব লৈছো, এযোৰ হৈছে ৰয়েল ব্লু আৰু ৰঙাত, এযোৰ থাকিব ৰয়েল ব্লু আৰু ৰেড কালাৰ ফুলৰ, এনেদৰে এনেদৰে আপোনাৰ গছ বুটাই থাকিব গাটোত। আচলৰ ডিজাইনটো হ'ব এইটো। বাইদেউ আজি নুনি কটনৰ যোৰাযোৰ পালো, থেংক ইউ, ৱেলকাম, থেংক ইউ চ' মাছ কমেণ্টত জনোৱাৰ কাৰণে। চাইড পাৰি ব্লাউজ পিচ থাকিব আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব একেই 1400 1400 টকা। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, আমাৰ শ্বিপিং চাৰ্জটো অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী। এবাৰ দেখাব লৈছো পিয়ৰ এৰী কটন, এইটো আপোনাৰ ডিগটোত কটন আৰু বাণীটোত ডাইড এৰী বয়, আৰু ফুলখিনি এৰী ঘিচাৰে ৱৰ্ক কৰা হৈছে। কাপোৰযোৰ নেভি ব্লু কালাৰত হয়, বহুত বেছি ধুনীয়া হয় এই কাপোৰযোৰো, আৰু একেবাৰে আনকমন ধুনীয়া হয় এইবিলাক। চ' এয়া হৈছে আপোনাৰ কাপোৰযোৰ, চাইডৰ বৰ্ডাৰটো ফিক্সকে এনেদৰে বৈ দিছে আৰু আচলৰ ডিজাইনটো হ'ব এইটো। কাপোৰযোৰ গৰমত পিন্ধিবলৈ কাৰণেও বহুত বেছি আৰাম পাব আৰু ঠাণ্ডাত পিন্ধিবলৈ কাৰণেও বহুতেই বেছি আৰাম পাব। মেখেলাখন থাকিব এইখন আৰু ব্লাউজৰ হাতৰ বাবে এইটো পাৰি থাকিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3550 3550 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। বহুত ধুনীয়া লাগিছে, থেংক ইউ লুকুমণি বাইদেউ, জোনটি বাইদেউ, থেংক ইউ চ' মাছ। বেগবোৰো দেখাবচোন, মই লাষ্টত দেখাই দিবলৈ চেষ্টা কৰিম, কাৰণ সকলোৱে আমাৰ ইয়াত কাপোৰ চাবলৈ কাৰণে বেছি আহে ন, তো সেইটো কাৰণে যোনসকলে কাপোৰ চাবলৈ আহিছে এতিয়া চাই লওক। মই লাষ্টত বেগ আপোনাৰ ৰিকুৱেষ্টত অকমান বেগ দেখাই দিম বাৰু দেই, একেবাৰে লাষ্টত। চ' নেক্সটত এইযোৰ হৈছে ব্লেক কালাৰৰ পিয়ৰ পদ্মিনী কটনৰ মিচিং যোৰা। আচলৰ ডিজাইনটো হ'ব এইটো, এয়া হৈছে আচলৰ ডিজাইনটো, বহুত বেছি মানে ঘনকে বৈ দিছে পুৰা ফুলখিনি, এয়া ওচৰৰ পৰা আনি দেখাই দিছো। আৰু তলত আছে এটা ব্ৰকেট ঘাই আৰু গোটেই গাতে এনেদৰে ডাঙৰ ডাঙৰকৈ বুটা থাকিব। গ্ৰুপ শ্বেয়াৰ ডান, অ'কে, থেংক ইউ, কাপোৰযোৰ আজি পালো, বহুত বহুত ধুনীয়া, থেংক ইউ, থেংক ইউ ৰুমা বৰা বাইদেউ, থেংক ইউ চ' মাছ। চাইডৰ পাৰিকেইটা বহুত বেছি মৰম লগা হয় এইকেইটা চাইড পাৰিকেইটা, আৰু ব্লাউজৰ হাতত আপোনাৰ ফুলৰ ৱৰ্কো অলপমান কৰি দিছে। চাইড পাৰিকেইটা মাল্টি কালাৰ, ব্লাউজৰ পিছৰ হাতত ফুলৰ ৱৰ্কো থাকিব। মেখেলাখন থাকিব এইখন আৰু পিয়ৰ পদ্মিনী কটন, জোখ মাপ চাবলৈ নালাগে, ফিনিচিং চাব নালাগে, খুব ধুনীয়া। ব্লাউজৰ হাততো ফুল আছে, চ' সেইটো কাৰণে এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3850 3850 টকা। ব্লাউজৰ হাতত ফুল থকা পিয়ৰ পদ্মিনী কটনৰ, পদ্মিনীৰে ৱৰ্ক কৰা মিচিং যোৰা, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নাইচ বা, থেংক ইউ। বটল গ্ৰীণত ফিক্স পাৰি অহা নাই বাইদেউ। নেক্সটত এযোৰ দেখাব লৈছো, চেমিনুনি যোৰা এযোৰ দেখাব লৈছো, এইযোৰ য়েল্ল' কালাৰত হয় এই কাপোৰযোৰ, গোটেই গাতে এনেদৰে এনেদৰে চাৰিটা চাৰিটাকে বুটাখিনি গোটেই গাতে আছে। আচলৰ ডিজাইনটো হ'ব এইটো, ৰয়েল ব্লু আৰু ব্লেক কালাৰত বৈ দিছে। কাপোৰযোৰৰ কালাৰটো হৈছে য়েল্ল' কালাৰ। মেখেলাখন থাকিব এইখন,
মেখেলা খনৰো ওপৰৰ লৈকে পুৰা ফুলৰ ৱৰ্ক খিনি আছে হেভিকে, চাইডৰ পাৰি কেইটা ডাঙৰ ডাঙৰকে আছে, ব্লাউজৰ হাততো এটা পাৰি থাকিব, আৰু এই কাপোৰযোৰৰ প্ৰাইচ থাকিব 2650, 2650 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া কটন নুনি যোৰাযোৰ। পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত আমাৰ ব্লু কালাৰৰ এযোৰ যোৰা দেখাব লৈছো, পিয়ৰ পদ্মিনী কটনৰ মিচিং যোৰা, চাইড বৰ্ডাৰটো ফিক্স কে এনেদৰে বৈ দিয়া হৈছে আৰু গোটেই গাতে দুটা দুটাকে বুটা থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এই কাপোৰযোৰ মাত্ৰ 2900ত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব, লগতে শ্বিপিং অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী। মেখেলাখন থাকিব এখন, দেখা পাইছে গোটেই ঘাইটো এনেদৰে মাল্টি কালাৰতে ৱৰ্ক কৰি দিছে, বহুত ধুনীয়া ফিনিচিং, খুব ধুনীয়া। আৰু জোখ মাপবিলাক আমি পুৰা একুৰেটলি চাই পিনে লওঁ, যদি আপোনাৰ বেছি দীঘল থাকে বা চুটি থাকে আমাৰ লাইভতে কৈ দিয়া হয়, আৰু যদিও কিবা ডিফেক্ট থাকে তেতিয়া আমাৰ ফোন কৰি পিনে কৈ দিয়া হয় বস্তুটো ডিফেক্ট ওলাইছে, চ' ল'ব নালাগে বুলি। বাকী যদি আকৌ বিচাৰে যে আপোনালোকে ৰিটাৰ্ণ বা এক্সচেঞ্জ কৰিম বুলি, তেতিয়াহ'লে আমাৰ ভিতৰত কিবা ডিফেক্ট চিফেক্ট যদি ওলায় তেতিয়াহ'লে আপোনালোকে আমাৰ পাৰ্চেলটো যেতিয়া গৈ পিনে পায়গে তেতিয়া ভিডিঅ' কৰিব, তাতে যদি কিবা ডিফেক্ট ওলায় আমাৰ তেতিয়াও ৰিটাৰ্ণ বা এক্সচেঞ্জ কৰি দিয়া হয়। বাকী নেক্সটত দেখাব লৈছো এয়া, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2900, 2900 ল'ব পাৰিব। নেক্সটত এযোৰ ৰয়েল ব্লু কালাৰৰ গেৰু ডিজাইনৰ যোৰা এযোৰ দেখাব লৈছো, এইযোৰো পিয়ৰ পদ্মিনী কটনৰে হয় এইযোৰ, আৰু গোটেই গাতে দুটা দুটা বুটা থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। এইযোৰ ৰয়েল ব্লু কালাৰৰ গেৰু ডিজাইনৰ মিচিং যোৰা, কাপোৰযোৰ পচন্দ হ'লেও হোৱাটছএপ কৰি ল'ব পাৰিব। মেখেলাখন দিয়াচোন, এইটো ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এইটো ফুলৰ ৱৰ্ক থাকিব, এইটো ব্লাউজ পিচটো থাকিব, আৰু এইখন থাকিব মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2700, 2700 টকা, 2700 ৰুপিজ ৰয়েল ব্লু কালাৰৰ এই মিচিং গেৰু ডিজাইনৰ পিয়ৰ পদ্মিনী কটনৰ যোৰাযোৰ ল'ব পাৰিব। পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব, আৰু কি চাব বিচাৰে জনাব। পিয়ৰ টচৰ মুগাৰ, পিয়ৰ টচ মুগাৰ কেচকুচা চাদৰ মেখেলা আছে যদি দেখাবচোন, আছে বাইদেউ দেখাই দিম বাৰু। কেচ বচা টচৰ মিচিং জেদ মেখেলা চাদৰ আছে নেকি? আছে আছে নিকুমণি বাইদেউ, বহুত এভেইলেবল আছে। কি বুলি কয়, অ COD টো এভেইলেবল নহ'ব বাইদেউ, আমাৰ পেমেণ্টটো আগতীয়াকে কৰি দিয়ে, তাৰপিছত নেক্সট দিনাখন আমাৰ পাৰ্চেলটো পঠিয়াই দিয়া হয়, 5 দিনৰ ভিতৰত পাৰ্চেলটো পাই যায়গে। চ' COD টো আমাৰ কৰা নহয়, যদি ল'ব বিচাৰে তেতিয়াহ'লে পেমেণ্টটো আগতীয়াকে কৰি দিব লাগিব। পিয়ৰ টচ বছৰ কেচ বছৰ যোৰা আহি আছে বাইদেউ, মই দেখাই দিম বাৰু দেই, এতিয়া চাই থাকিব ভিডিঅ'টো। চ' ৰেড কালাৰৰ যোৰা চাব বিচাৰিছে, অফকোৰ্চ মই ৰেড কালাৰৰটো বহুত কেইটা যোৰা আজি আহিছে নতুন নতুন, ত' মই সেয়াই দেখাই দিবলৈ লৈছো। পোনপ্ৰথমতে এযোৰ দেখাই দিব লৈছো, পোনপ্ৰথমতে এইযোৰ দেখাই দিব লৈছো, গাটো তিনিটা তিনিটা বুটা আছে, আচলৰ ডিজাইনটো হ'ব এইটো। এয়া হৈছে চাইড পাৰি ব্লাউজ পিচ, এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন থাকিব মেখেলা, ফুলখিনিও পদ্মিনীৰে কৰিছে, এইযোৰৰ প্ৰাইচটো থাকিব 3000, 3000 টকাত ল'ব পাৰিব। এখন থাকিব মেখেলা, ধুনীয়া যোৰা হয়, খুব ধুনীয়া ফিনিচিং চিনিচিং ধুনীয়া হয়, বহুত বেছি ধুনীয়া হয়। চ' নেক্সটত আমাৰ দেখাবলৈ কৈছিলে কেচ বাচাৰ যোৰা, পিয়ৰ টচ মুগাৰ কেচ বাচাৰ যোৰা। চ' আমাৰ লগত কালাৰ অপশ্যন তিনিটা, দুটা চৰি গ্ৰীণ কালাৰটো লৈ আনাচোন, চাৰিটা এভেইলেবল আছে এইটো আছে। চ' এইযোৰ হৈছে পিয়ৰ টচৰ মাটিশালত বোৱা কেচ বচাৰ যোৰা, ৰেড কালাৰৰ কেচটো আছে, কেচটো বহুত বেছি ডাঙৰকে আছে আৰু ফুল মাল্টি কালাৰ ৱৰ্ক কৰি দিছে, আৰু গোটেই গাতে কেচ বচা বুটাখিনিও থাকিব, মেখেলাখন থাকিব এইখন, মেখেলাখনৰো ডাঙৰকে ৱৰ্ক আছে আৰু কেচ বচা বুটাখিনি থাকিব মাজে মাজে। চাইডৰ পাৰিকেইটা বহুত বেছি মৰম লগা হয়, এনেদৰে ডাবল কেচত দিছে, নৰ্মেলি এটা কেচত থাকে, এইটো আপোনাৰ ডাবল কেচত দিছে, আৰু ব্লাউজৰ হাতৰ বাবেও এটা কেচ বচা পতিয়ে থাকিব। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 6850, 6850 টকা, পিয়ৰ টচৰ মাতৃশালৰ বোৱা টপ কোৱালিটিৰ যোৰা, আমাৰ ধেমাজিৰ মাতৃশালত বোৱা যোৰা হয়, চ' একেবাৰে চকু মুদি ল'ব পাৰে, প্ৰাইচ মাত্ৰ 6850, একেবাৰে ৰিজনেবল প্ৰাইচ হয়। লগতে কালাৰ অপশ্যনছ কেইটা দেখাব লৈছো, এইটো হৈছে গ্ৰীণ কালাৰ, গ্ৰীণ কালাৰতো এটা পাব, লগতে পাব এইটো ৰয়েল ব্লু কালাৰ, আৰু এইটো পাব চকলেট কালাৰ। চ' গোটেইকেইযোৰ মই খুলি নেদেখাওঁ, অৰ্ডাৰ দিবলৈ হ'লে মানে আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, ফটোটো দি দিব ক'ব, যদি চাব বিচাৰে ফটো দি দিব, অৰ্ডাৰটো লৈ দি দিব পাৰিব, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰিব, কোনটো কালাৰ চাব বিচাৰে ফটোটো দি দিব দেই। ঢোলাই পাটৰ কাপোৰ দেখুৱাবচোন, ঠিক আছে ঠিক আছে, ঢোলাই পাটৰ কাপোৰো দেখাই দিম বাৰু। চ' নেক্সটত এযোৰ কটন নুনি যোৰা দেখাব লৈছো, এইটো কালাৰটো একেবাৰে লাইট কালাৰৰ ভিতৰত হয়,
লাইট পিচ কালাৰত হয় এই কাপোৰযোৰ, বহুত বেছি মৰম লগা হয়। গোটেই গাতে আপোনাৰ ডাঙৰ সৰু এনেদৰে বুটা থাকিব। আচলৰ ডিজাইনটো থাকিব এইটো, এইখন থাকিব মেখেলাখন, এইখন চাওক ডাঙৰ ডাঙৰকে মেখেলাখনত সৰু আৰু ডাঙৰ বুটাৰে ৱৰ্ক কৰিছে। আৰু এয়া হৈছে আপোনাৰ চাইড পাৰি ব্লাউজ পিচ। কটন নুনি এযোৰ হেভি হয়, হেভি কোৱালিটিৰ আৰু দামটো অলপমান বেছি হয়। এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2,500 ৰুপিজ, 2,500 টকা। যদি লাগে হোৱাটছএপতে যোগাযোগ কৰিব, পিয়ৰ কটন নুনি টপ কোৱালিটি আৰু হেভি ফুলৰ যোৰা। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, নিউ ডিজাইনত আহিছে, প্ৰাইচ থাকিব 2,500, 2,500। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। ৰঙা ডিজাইনত মিচিং যোৰা আৰু এযোৰ দেখাব লৈছো। তাৰপাছত মই চেমিনুনি যোৰা চাব বিচাৰিছিলে বাইদেউ, চেমিনুনি যোৰাও দেখাই দিম। বহুত ধুনীয়া লাগিছে কাপোৰবোৰ। থেংক ইউ চ' মাছ মিনাক্ষী পৰাগ বাইদেউ, থেংক ইউ। হ'লচেলো দিয়া হয়। চ' নেক্সটত এইটো ৰঙা মিচিং যোৰা দেখাব লৈছো। এয়া ডাবল ঘাই আছে আৰু ফুলৰ পেটাৰ্ণটো দেখা পাইছে, এনেদৰে থাকিব। গোটেই গাতে দুটা দুটাকে বুটা থাকিব, একেবাৰে ৰেড কালাৰ, পিয়ৰ ৰেড কালাৰৰ হয় এইটো। চাইডৰ পাৰি কেইটা হৈছে এইকেইটা ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, আৰু এইখন থাকিব মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3,250, 3,250 টকা। বহুত হেভি হয় ফুলখিনিৰ বুটাখিনি, বহুত ধুনীয়াকে ঘনকে আৰু একেবাৰে সৰু সৰুকে কোনো এটা ভুল নোহোৱাকে বৈ দিছে। প্ৰাইচটো থাকিব 3,250। আছামিজ ডিজাইনৰ পদ্মিনী কটন দেখাব, ঠিক আছে বাৰু দেখাই দিম। চ' ঢোলাই পাটৰ যোৰা দেখা চাব বিচাৰিছে। এইবিলাক পিয়ৰ ঢোলাই পাটৰ যোৰা হয়, পিন্ধিবলৈ বহুত বেছি আৰামদায়ক হয়। আৰু আমাৰ মাটিৰ শালত বোৱা পিয়ৰ ঢোলাই পাটৰ যোৰা, গাত লগাই দিয়াৰ লগে লগে ঠাণ্ডা পাব, অনুভৱটো একেবাৰে মানে বেলেগ আৰু ঠাণ্ডাটো। এইখন থাকিব মেখেলা, ইয়াৰে আপোনাৰ ব্লাউজ পিচটো নাথাকে, মেখেলা আৰু চাদৰৰ হয়। চিংগল মেখেলা বেলেগ চাদৰৰ লগতো পিন্ধিব পাৰে, আৰু চাদৰখনো যিকোনো টচৰ বা মেখেলাৰ লগত পিন্ধিব পাৰে। আৰু ইয়াৰে প্ৰাইচ থাকিব 2,400, ৰেডি কৰি পঠিওৱা হ'ব, পকোৱা দহি কৰি দিয়া হ'ব। যদি লাগে হোৱাটছএপ কৰিব। কালাৰ অপশ্যনৰ ভিতৰত আমাৰ লগত এভেইলেবল আছে, এইটো হৈছে গল্ডেন কালাৰ, ৰয়েল ব্লু কালাৰটো দিবা নেকি, এয়া হ'ল। আৰু এইটো হৈছে পিংক কালাৰ, লাইট পিংক, এইটো হৈছে আপোনাৰ গ্ৰীণ কালাৰ, আৰু এয়া হৈছে ৰয়েল ব্লু কালাৰ। চ' এইকেইটা কালাৰ অপশ্যনৰ ভিতৰত পাব। যদি লাগে হোৱাটছএপ কৰিব, ৰেডি টু ৱেৰ কৰি পকোৱা দহি কৰি দিয়া হ'ব 2,400। যদি ৰেডি টু ৱেৰ নালাগে জনাই দিব, 2,150তে ল'ব পাৰিব। পচন্দ হ'লে হোৱাটছএপ কৰিব। বহুত ধুনীয়া লাগিছে, থেংক ইউ আশা বাইদেউ, হোৱাইট টচ দেখুৱাবচোন, ঠিক আছে বাৰু। চ' নেক্সটত আমাৰ অসমীয়া ডিজাইনৰ পদ্মিনী কটনৰ যোৰা চাবলৈ বিচাৰিছিলে, চ' এয়া দেখাই দিব লৈছো। প্ৰথমতে দেখাই দিব লৈছো এয়া ৰেড কালাৰত, পোন প্ৰথমতে এইযোৰ হৈছে ৰঙা পিয়ৰ পদ্মিনী কটনৰ যোৰা, আৰু বহুত বেছি ফুলৰ নহয়, চিম্পল ফুলৰ হয়, হাতে বোৱা যোৰা হয়। চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন মেখেলা থাকিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো হ'ব 1,550, 1,550 টকা। কালাৰ অপশ্যনৰ ভিতৰত আমাৰ লগত এভেইলেবল আছে, এইটো হৈছে পিংক কালাৰ। এগেইন ইয়াৰো যদি আপোনালোকে কিবা ইয়াৰ ভিতৰত যদি কিবা অৰ্ডাৰ দিব বিচাৰে, এইকেইটা কালাৰ অপশ্যনৰ ভিতৰত আমাক ফটোত শ্বেয়াৰ কৰি দিবলৈ ক'ব, ফটোটো দি দিয়া হ'ব, অৰ্ডাৰটো প্লেচ কৰি দিব পাৰিব হোৱাটছএপতে। এয়া হৈছে চকলেট কালাৰ, আৰু এইটো হৈছে পাৰ্পল কালাৰ। গোটেইকেইটা কালাৰে খুব ধুনীয়া হয়, ৰেগুলাৰ পাৰ্পাছত পিন্ধিব পাৰিব আপোনালোকে, প্ৰাইচ মাত্ৰ 1,550। বহুত ধুনীয়া, থেংক ইউ চ' মাছ ৰিজুমণি বাইদেউ। ৰয়েল ব্লুত মিচিং যোৰা দেখাব বা, ঠিক আছে বাৰু দেই, ৰয়েল ব্লু কালাৰৰ মিচিং যোৰা আহিছে, মই এইযোৰ দেখাই দিব লৈছো। তাৰ আগতে অথনিতে বাইদেউ এগৰাকীয়ে চেমিনুনি যোৰা চাবলৈ বিচাৰিছিলে, চ' চেমিনুনি এযোৰ যোৰা দেখাই লওঁ। এইযোৰ হৈছে হোৱাইট কালাৰৰ, হোৱাইট কালাৰৰ চেমিনুনি মিচিং ডিজাইনৰ যোৰা হয়, মাল্টি কালাৰ ৱৰ্ক কৰা। চ' গোটেই গাতে এনেদৰে দুটা চাৰিটাকে বুটা থাকিব, আৰু আচলত এনেদৰে ডাবল ঘাই কৰি দিছে মাল্টি কালাৰৰ, আৰু পাহাৰ ডিজাইনত এনেদৰে থাকিব বুটাখিনি। চাইড পাৰি কেইটাও মাল্টি কালাৰত থাকিব, এইকেইটা হৈছে চাইড পাৰি কেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এই পাৰিটো, ব্লাউজ পিচ হ'ব, আৰু এইখন থাকিব মেখেলা। আৰু এই চেমিনুনি মিচিং যোৰাযোৰ ল'ব পাৰিব মাত্ৰ 3,850, 3,850 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। টচৰ চিংগল চাদৰ দেখাব, ঠিক আছে বাৰু, টচৰ চিংগল চাদৰ দেখাই দিম পল্লৱী বাইদেউ। চ' নেক্সটত আমাৰ দেখাব লৈছো হোৱাইট টচৰ যোৰা। এইযোৰত আপোনাৰ য়েল্ল' আৰু ৰেড কালাৰত সৰু সৰু বিন্দি বুটা আছে। আচলৰ ডিজাইনটো হ'ব এইটো, গোটেই গাতে এনেদৰে ৰেড আৰু য়েল্ল' কালাৰ বুটাখিনি থাকিব, মেখেলাখন থাকিব এইখন, ওপৰলৈকে বিন্দি বুটা আছে, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব।
এনেকুৱা লাগিব পাৰিটো লগাই দিলে, ৰঙাত আছে যে, চ' যেনেকে এতিয়া মই অকমান ৰঙাটো উলিয়াই দিছো, চ' পাৰিটো লগাই ললে মানে অকমান এনেকুৱা টাইপেই লাগিব। চাইডৰ পাৰিকেইটা হৈছে যিহেতু এইকেইটা, চাইডৰ পাৰিকেইটা হ'ব এইকেইটা, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব যোনটো নেকি মই অলৰেডি দেখাই দিলো। আৰু এই হোৱাইট টচৰ যোৰাযোৰ মাত্ৰ 6550 ল'ব পাৰিব, 6550 টকা। খুব ধুনীয়া, খুব ধুনীয়া। নেক্সটত দেখাব লৈছো আন এযোৰ হোৱাইট টচৰ যোৰা, ৰঙা আৰু ক'লা ফুলৰ হয় এইযোৰ, এযোৰ ৰঙা আৰু ক'লা ফুলৰ হয়। আচলৰ ডিজাইনটো হ'ব এইটো, এইটো আচলৰ ডিজাইন হয়। এইকেইটা চাইড পাৰি থাকিব আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, এইটো ব্লাউজ পিচটো, এইকেইটা চাইড পাৰি। আৰু এখন থাকিব মেখেলা, এইযোৰৰো প্ৰাইচটো থাকিব 6550, 6550 টকা। যদি পচন্দ হৈছে এই কাপোৰযোৰ ল'ব পাৰিব, পিয়ৰ হোৱাইট টচৰ খুব ধুনীয়া যোৰা। নেক্সটত আমাৰ ষ্টেপল কটনৰ এযোৰ গেৰু ডিজাইনৰ যোৰা দেখাবলৈ লৈছো, কালাৰটো হৈছে পাৰ্পল কালাৰ, কালাৰটো হৈছে আপোনালোকে বিচাৰি থকা আনকমন পাৰ্পল কালাৰ। ষ্টেপল কটনৰ ধুনীয়া গেৰু ডিজাইনৰ যোৰা হয় আৰু আজিৰ বাবে মাত্ৰ 1700তে ল'ব পাৰিব। মেখেলা থাকিব এইখন, ব্লাউজ পিচ থাকিব এইটো, আৰু ইয়াৰে চাইড পাৰিও এনেদৰে ব্লাউজ পিচৰ কাৰণে যেনেকে দিছে চাইড পাৰি কেইটাও এনেকুৱাকেই থাকিব। প্ৰাইচ থাকিব মাত্ৰ 1700, 1700 টকা। কালাৰ অপশ্যনৰ ভিতৰত আমাৰ ৰাণী পিংক কালাৰটো এভেইলেবল থাকিব, গ্ৰীণ কালাৰটো এভেইলেবল থাকিব। মাষ্টাৰ্ড য়েল্ল' মিচিং যোৰা দেখাবচোন, ঠিক আছে বাৰু, গ্ৰাছ গ্ৰীণ মিচিং যোৰা দেখাব, আছে বাইদেউ, আজি আহিছে, এভেইলেবল হৈছে। এয়া গ্ৰীণ কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰা হয়। চ' এইযোৰ আপোনাৰ গাটোত দুটা দুটা বুটা থাকিব আৰু আচলৰ পেটাৰ্ণটো হ'ব এইটো, এয়া হৈছে আচলৰ পেটাৰ্ণটো, এনেদৰে ডাবল খাই আৰু বিচনী গাই ডুৱেল কালাৰত কৰি দিছে আৰু জোঙা জোঙাকে পাহাৰ ডিজাইনৰ পেটাৰ্ণ আছে। মেখেলাখন থাকিব এখন, এখন থাকিব মেখেলাখন। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতত এটা পাৰি থাকিব আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3150, 3150 টকা। ব্লেকত মিচিং যোৰা দেখুৱাবচোন, ঠিক আছে বাৰু, ব্লেকতো এযোৰ মিচিং যোৰা দেখাই দিব লৈছো। এইযোৰৰ ফুলৰ কামখিনি DMC সূতাৰে ৱৰ্ক কৰিছে, এযোৰ ব্লেক মিচিং যোৰা হয়, বহুত বেছি হেভি ফুল নহয়, কম ফুলৰে হয়, বাট DMC সূতাৰে কৰিছে, পিয়ৰ DMCৰে ৱৰ্ক কৰা হৈছে। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, এইটো হৈছে আচলৰ ডিজাইন, বহুত বেছি মৰম লগাকে কৰিছে আৰু ফুলখিনি, ফুলখিনি একেবাৰে ঘনকে বহুত ধুনীয়াকে কৰি দিছে আৰু গোটেই গাতে চাৰিটা চাৰিটাকে বুটা থাকিব। ব্লাউজৰ পিছৰ হাতত আপোনাৰ এইটো ডাঙৰকে এটা পতি থাকিব। মেখেলাখন থাকিব এইখন, এইখন থাকিব মেখেলাখন, দেখা পাইছে চাইডৰ পাৰিকেইটা হৈছে এইকেইটা। আৰু কাপোৰযোৰ ব্লেক কালাৰৰ, পিয়ৰ DMCৰে ৱৰ্ক কৰা মিচিং যোৰা, পচন্দ হলে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 3950, 3950 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। নেক্সটত আমাৰ ৰয়েল ব্লু কালাৰৰ মিচিং যোৰাও দেখাবলৈ কৈছিলে, চ' মই নেক্সট এবাৰ ৰয়েল ব্লু কালাৰৰ মিচিং যোৰা এযোৰ দেখাব লৈছো। চ' এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, আচলৰ ডিজাইনটো হ'ব এইটো, আৰু গাটোত থাকিব দুটা দুটাকে বুটা, আচলৰ ডিজাইনটো হ'ব এইটো। কাপোৰযোৰ হৈছে ৰয়েল ব্লু কালাৰৰ মিচিং যোৰা, চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব আৰু এখন থাকিব মেখেলা। কাপোৰযোৰ পচন্দ হ'লে হোৱাটছএপ কৰিব, 3250ত ল'ব পাৰিব, 3250 ৰয়েল ব্লু কালাৰৰ মিচিং যোৰা হয়। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623। নেক্সটত আমাৰ ডাইট টচৰ যোৰা দেখাব লৈছো এবাৰ, এইযোৰ হৈছে পাৰ্পল কালাৰৰ পিয়ৰ ডাইট টচৰ যোৰা, ইয়াতে চিলভাৰ আৰু ব্লেক কালাৰৰ ফুলখিনি আছে, এনেদৰে এনেদৰে ফুলখিনি থাকিব, চিলভাৰ আৰু ব্লেক কালাৰৰ, আচলৰ ডিজাইনটো হ'ব এইটো। চাইডৰ পাৰিকেইটা হৈছে চিলভাৰ কালাৰত, মেখেলাখন হৈছে এইখন, এইখন থাকিব মেখেলাখন, আৰু ব্লাউজ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব, আৰু পিয়ৰ ডাইট টচৰ এই যোৰাযোৰ ল'ব পাৰিব মাত্ৰ 6550, 6550 টকা। যদি পচন্দ হৈছে আমাৰ হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সটত আমাৰ চুইচ পাটৰ এযোৰ যোৰা দেখাব লৈছো, এইযোৰৰ কালাৰটো হৈছে লাইটেষ্ট মিণ্ট গ্ৰীণ কালাৰত, ইয়াতে ৰঙা আৰু ব্লেক কালাৰৰ বুটা থাকিব, আচলৰ ডিজাইনটো আনকমন হয়,
ঘাইটো, এইখন থাকিব মেখেলাখন, আঁচলৰ ঘাইটো দেখা পাইছে, মেখেলাখন হৈছে এইখন, চাইডৰ পাৰিকিটা বৰ বহুত বেছি মৰম লগা হয়, সৰু সৰুকে এনেদৰে চাইড পাৰিকিটা ব্লাউজৰ হাতত এটা পাৰি থাকিব। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 1450, 1450 টকা। যদি কাপোৰযোৰ পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। নেক্সটত আমাৰ দেখাব লৈছো এযোৰ চাইড বৰ্ডাৰটো লগতে বৈ দিয়া এখন চিংগল চাদৰ নহয়, যোৰা হয় এইযোৰ একচুৱেলি। চাইডৰ পাৰিটো লগতে বৈ দিছে আৰু মাল্টি কালাৰত ৱৰ্ক কৰিছে, তলৰ বিচনী ঘাই, গোটেই গাতে দুটা দুটা বুটা থাকিব, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, এখন ব্লাউজ পিচ আৰু এখন থাকিব মেখেলাখন। ব্লাউজ পিচটো কটনতে দি দিছে, মেখেলাখন থাকিব এইখন, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব মাত্ৰ 3250, 3250। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত আমাৰ দেখাব লৈছো এবাৰ চিংগল চাদৰ কেইখনমান আহিছে, এবাৰ চিংগল চাদৰ দুখনমান দেখাব লৈছো। ব্লেক মিচিং দেখুৱাবা, পাহাৰ ডিজাইনৰ, পাহাৰ ডিজাইনৰ ব্লেক কালাৰৰ মিচিং যোৰা দিবাচোন। এইখন এখন চিংগল চাদৰ হয়, গোটেই গাতে তিনিটা তিনিটাকে ৰঙা আৰু কুলাৰে বুটা থাকিব, আৰু আচলৰ ডিজাইনটো হ'ব এইটো, এটা বিচনী ঘাই আছে আৰু গোটেই গাতে যিমানখিনি বুটা আছে বুটাখিনি বহুত হেভিকে দি দিছে। আৰু এই চিংগল চাদৰখন চেমি নুনিত হয়, প্ৰাইচ থাকিব 1550, 1550 টকা। নেক্সটত এখন দেখাব লৈছো, এখন আছে চকলেট কালাৰৰ পাৰিৰ গেৰ' চিংগল চাদৰ, আৰু এই গেৰ' চিংগল চাদৰখন ল'ব পাৰিব 1850, 1850, 1850 টকাত এই গেৰ' চিংগল চাদৰখন ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। কালাৰ অপশ্যনৰ ভিতৰত আমাৰ লগত এইখন এখন এভেইলেবল আছে, ব্লু কালাৰৰ পাৰি আছে এভেইলেবল। এইবিলাক খুবেই বেছি এভাৰগ্ৰীণ হয়, মানে থাকি যাব আৰু কেতিয়াও ডিজাইন বিলাক পুৰণা হৈ নাযায়, সদায় এইবিলাক চলি আহিছে, চলি থাকিব। প্ৰাইচ মাত্ৰ 1850, পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। এখন এখন আছে, এখনত আপোনাৰ গেৰ' নাই, এখন আপোনাৰ লেভেণ্ডাৰ পাৰি থাকিব, এখনত গেৰ' নাই, আৰু এইখনৰ প্ৰাইচটো থাকিব মাত্ৰ 1650, 1650 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। নেক্সটত দেখাব লৈছো এইখন হৈছে ৰাণী পিংক কালাৰৰ পাৰি, গেৰ' হোৱাইট কালাৰৰ চিংগল চাদৰ আহিছে, আৰু ইয়াৰে প্ৰাইচো থাকিব মাত্ৰ 1850, 1850 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623। আৰু এখন দেখাব লৈছো, এইখন বহুত বেছি হেভি হয়, বাট এইখনত আপোনাৰ গেৰ'টো নাই, কাৰণ বহুতে গেৰ' হলে ভাল নাপায়, তো সেইবাবে এই এই চাদৰখনত গেৰ'টো নাই। এয়া চাইডৰ বৰ্ডাৰটো ইয়াতে ডাৰ্ক পাৰ্পল কালাৰত বৈ দিছে, আৰু এই কাপোৰযোৰৰ প্ৰাইচ মানে চিংগল চাদৰখনৰ প্ৰাইচটো হ'ব 1850, 1850 টকা। যদি পচন্দ হৈছে এই চিংগল চাদৰখনো ল'ব পাৰিব, দেখাত একেবাৰে ধুনীয়া হয়। নেক্সটত আমাৰ ব্লেক কালাৰৰ পাহাৰ ডিজাইনৰ যোৰা দেখাব কৈছিল, দেখাব লৈছো নলিনী বাইদেউ, গুড ইভিনিং নলিনী শইকীয়া বাইদেউ, ভেৰি গুড ইভিনিং। নেক্সটত এই পাহাৰ ডিজাইনৰ ব্লেক কালাৰৰ যোৰা এযোৰ দেখাবলৈ কৈছিল, এইযোৰ একেবাৰে চিম্পল হয়, আচলৰ ডিজাইনটো হ'ব এইটো। কাপোৰযোৰ লাগিলে হোৱাটছএপ কৰিব, মাত্ৰ 2750 ল'ব পাৰিব, 2750 টকাত ল'ব পাৰিব। এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলাখন, চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, এইকেইটা চাইড পাৰি, ব্লাউজ হাতত এটা পাৰি থাকিব, প্ৰাইচ থাকিব মাত্ৰ 2750, 2750 টকা। নেক্সটত আমাৰ পদ্মিনীত আছাম পাট বোৱা এযোৰ ৰাণী পিংক কালাৰৰ মিচিং যোৰা দেখাব লৈছো, ফুলখিনি পিয়ৰ ডি এম চি সূতাৰে ৱৰ্ক কৰা হৈছে, কাপোৰযোৰ হৈছে ৰাণী পিংক কালাৰৰ, পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা এযোৰ মিচিং যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, আচলটো ডাবল ঘাই আছে আৰু এনেকুৱা ধৰণৰ পেটাৰ্ণ আছে, আৰু পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা হৈছে। ব্লাউজৰ পিছৰ হাতত আপোনাৰ সেইটো হেভিকে ফুল আছে, চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ডাঙৰ ডাঙৰকে বিচনী ঘাই বৈ দিছে, এইকেইটা থাকিব চাইড পাৰিকেইটা, মেখেলাখন অহা নাই ন ইয়াত, চ' এইকেইটা চাইড পাৰিকেইটা, মেখেলাখন অহা নাই কিন্তু দেই, যদি লাগে হোৱাটছএপত যোগাযোগ কৰি লৈ থৈ দিব পাৰিব বুকিং কৰি, প্ৰাইচ 8550, 8550 টকা। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, এযোৰ চাইড কৰি থৈ দিবা হা, ভিতৰতে থৈ দিবা। চ' নেক্সটত আমাৰ দেখাব লৈছো চি গ্ৰীণ কালাৰৰ এযোৰ মিচিং চাদৰ মেখেলাৰ যোৰা, ফুলখিনি পদ্মিনী সূতাৰে, অ ফুলখিনি ডি এম চি সূতাৰে ৱৰ্ক কৰিছে, চৰি, ফুলখিনি কৰিছে পিয়ৰ ডি এম চি সূতা দি পিনে, কাপোৰযোৰ হৈছে চি গ্ৰীণ কালাৰৰ, আচলৰ ডিজাইনটো হ'ব এইটো, আৰু গোটেই গাতে বুটাখিনি থাকিব, চাইডৰ পাৰিকেইটা হৈছে এইকেইটা,
ব্লাউজৰ হাতৰ বাবে ফুলৰ ৱৰ্ক থাকিব, এইটো ব্লাউজ পিচটো, মেখেলাখন থাকিব এইখন, চিম্পল কে খুব ধুনীয়া হয়, কাপোৰযোৰ পছন্দ হলে হোৱাটছএপ কৰিব। এই কাপোৰযোৰ প্ৰাইচটো থাকিব 4550, 4550 টকা। ফুলৰ কামখিনি কিন্তু পিয়ৰ ডিএমচিৰে কৰিছে। এইকেইটা হৈছে চাইড পাৰিকেইটা, ব্লাউজৰ পিচটো হাতত আপোনাৰ এটা পাৰি থাকিব আৰু আচলটো হ'ব এইটো 4550 টকা, 4550, পিয়ৰ ডিএমচি ৱৰ্ক কৰা যোৰা। নেক্সটত দেখাব লৈছো আমাৰ এযোৰ ডাইটছৰ যোৰা, কালাৰটো হৈছে লাইট পিংক কালাৰৰ, পিয়ৰ ডাইটছৰ এযোৰ যোৰা হয়। এযোৰ গোটেই গাতে মাল্টি কালাৰ তেনেদৰে বুটাখিনি বৈ দিছে আৰু আচলৰ পেটাৰ্ণটো হ'ব এইটো। আচলত এইটো ঘাই আছে, সেইটো ধুনীয়া এটা মৰম লগা এটা ঘাই আছে, আৰু কালাৰ কম্বিনেশ্যন খিনিও একেবাৰে লাইট কালাৰত কৰিছে, চ' ধুনীয়া হয়, আনকমন হয়। চাইডৰ পাৰিকেইটা আছে য়েল্ল' কালাৰত আৰু ব্লাউজৰ হাতত এটা পাৰি থাকিব, পিয়ৰ ডাইটছৰ যোৰা। এইযোৰৰ প্ৰাইচটো থাকিব 6550, 6550 টকা। লগতে শ্বিপিংটো অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী হয়, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623। নেক্সটত দেখাব লৈছো এযোৰ ব্লেক কালাৰৰ কটন নুনি যোৰা। এইযোৰৰ তামা গুণা আৰু গোটেই গাতে এনেদৰে লাইটেষ্ট, এইটো ব্লু কালাৰৰ টাইপতে, বেলেগ এটা ব্লু হয়, এইটো দেখা পাইছে আপোনালোকে যেনেকুৱা কেমেৰাত দেখা পাইছে সেনেকুৱাই হয় কালাৰটো। আৰু মেখেলাখনত বহুত বেছি ডাঙৰ হেভিকে ৱৰ্ক আছে, চাইড পাৰি কেইটা হৈছে এইকেইটা তামা গুণত ৱৰ্ক আছে, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, বহুতে বেছি আনকমন যোৰা হয়। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। এই কাপোৰযোৰ প্ৰাইচটো থাকিব 2650, 2650 টকা। যদি লাগে, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। নেক্সট এযোৰ ৰয়েল ব্লু, চৰি, এযোৰ হৈছে স্কাই ব্লু কালাৰৰ মিচিং যোৰা, পিয়ৰ টচ দেখাবচোন, পিয়ৰ টচৰ যোৰাও দেখাম আৰু, আনিছো আজি ৰেডি কৰাই আনিছো কেইযোৰমান, চ' দেখাই দিম। নেক্সট এযোৰ হৈছে স্কাই ব্লু কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, ইয়াত থাকিব আচলৰ ডিজাইনটো। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি আৰু এইখন থাকিব মেখেলা। এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব মাত্ৰ 3000 ৰুপিজ, 3000 টকাত এইযোৰ ল'ব পাৰিব। আৰু ৰেডি কৰি অনা এযোৰ পিয়ৰ টচৰ যোৰা দেখাব লৈছো, কমপ্লিটলি পকোৱা দহি কৰি ৰেডি টু ৱেৰ কৰি পিনে কৰি পিনে অনা হৈছে। চ' এইযোৰ হৈছে দিগেবানীয়ে পিয়ৰ টচ বোৱা, মাটিৰশালত বোৱা যোৰা হয়, গোটেই গাতে ফুলখিনি হেভিকে বৈ দিছে, আচলৰ ডিজাইনটো হ'ব এইটো, ফুলখিনি পকোৱা দহি কৰি থোৱা হৈছে, মেখেলাখন থাকিব এইখন, একেবাৰে আঁঠুৰ ওপৰৰ একেবাৰে ওপৰৰ লোকে ফুলৰ বুটাখিনি থাকিব। এয়া হৈছে ব্লাউজ পিচটো, ব্লাউজ পিচৰো হাতত আপোনাৰ ফুল থাকিব, এইটো ব্লাউজ পিচটো কমপ্লিট। কাপোৰযোৰ হৈছে পিয়ৰ মাটিশালৰ বোৱা, ব্লেক কালাৰৰ যোৰা হয়, পচন্দ হলে হোৱাটছএপ কৰিব। আৰু এই কাপোৰযোৰ ৰেডি টু ৱেৰ কৰা ভাগে ল'ব পাৰিব মাত্ৰ 7100, 7100 টকা ৰেডি টু ৱেৰ ল'ব পাৰিব। পকোৱা দহি কৰি থোৱা হৈছে কমপ্লিটলি ধুনীয়াকে, যদি পচন্দ হৈছে কাপোৰযোৰ হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ ৰেডি টু ৱেৰ কৰি থোৱা যোৰা হয়, এইযোৰ হৈছে ৰঙাত আৰু এইযোৰ হৈছে চাইড বৰ্ডাৰটো লগতে বৈ দিয়া এযোৰ পিয়ৰ টচৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, এনেদৰে লতা ডিজাইন আছে আৰু কমপ্লিটলি পকোৱা দহি কৰি থোৱা হৈছে এনেদৰে। চ' কাপোৰযোৰ হৈছে পিয়ৰ টচৰ ৰঙা ফুলৰ, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। মেখেলাখন থাকিব এইখন, এইখন হৈছে মেখেলাখন, একেবাৰে ওপৰলৈকে ফুলৰ বুটা থাকিব আৰু লগতে এয়া হৈছে ব্লাউজ পিচটো। আৰু পিয়ৰ টচৰ এই যোৰাযোৰৰ প্ৰাইচটো থাকিব মাত্ৰ 6800, 6800 টকাত ল'ব পাৰিব। গুড ইভিনিং শান্তি বাইদেউ, ভেৰি গুড ইভিনিং ৰীতামণি তাই বাইদেউ, ভেৰি গুড ইভিনিং। নেক্সটত আন এযোৰ যোৰা দেখাব লৈছো, হয় এইযোৰ বেলেগ বেলেগ হৈছে, চাই দিয়াচোন। চ' নেক্সটত এযোৰ দেখাব লৈছো, এইযোৰ হৈছে ৰঙা আৰু ক'লা ফুলৰ হয়, এইযোৰ কমপ্লিটলি ৰেডি টু ৱেৰ কৰি থোৱা হৈছে এই কাপোৰযোৰ, যদি লাগে হোৱাটছএপ কৰিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 6850 ৰেডি টু ৱেৰ, এই কাপোৰযোৰৰ হয় চাগে, এইযোৰ এইটো হৈছে ব্লাউজৰ পিচটো আৰু এইখন থাকিব মেখেলাখন, 6800 ৰেডি টু ৱেৰ ল'ব পাৰিব, 6850 টকা, পিয়ৰ টচৰ ধুনীয়া যোৰা হয়, কমপ্লিটলি ৰেডি টু ৱেৰ কৰি থোৱা হৈছে, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি পিনে এই ধুনীয়া যোৰাযোৰ আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব যদি পচন্দ হৈছে। আৰু এটা কালাৰ অপশ্যনতো আনিছো, এইবিলাক এভাৰগ্ৰীণ যোৰা হয়, কোনো যোৰাটোৱে এনেকুৱা নহয় যে মানে ডিজাইনটো যাবগে বা কিবা,
তো এইবিলাক চাওক, সাইড বৰ্ডাৰটো এনেদৰে লগাই কৰি দিছে আৰু গোটেই গাতে এনেদৰে সৰু সৰুকে বুটা থাকিব, গছ বুটা গোটেই গাতে আছে। এইটো আচলৰ ডিজাইনটো হ'ব, এইটো এয়া হৈছে আচলৰ ডিজাইনটো। আৰু এইযোৰো হয়, এইযোৰৰো প্ৰাইচটো 6,850, ৰেডি টু ৱেৰ ল'ব পাৰিব 6,850 টকাত, কমপ্লিট ৰেডি টু ৱেৰ ল'ব পাৰিব। ব্লাউজৰ হাতৰ বাবে থাকিব এইটো পাৰি, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সটত এযোৰ ব্লেক কালাৰৰ যোৰা দেখাব লৈছো, বহুত বেছি হেভি হয় এই যোৰাযোৰ। আচলৰ ডিজাইনটো বহুত হেভিকে ৱৰ্ক কৰি দিছে আৰু গাটোতো বহুত বেছি হেভিকে ৱৰ্ক আছে। গাটোত আছে এইটো বুটা আৰু আচলৰ ডিজাইনটো হ'ব এইটো, বহুত ডাঙৰকে আৰু হেভিকে কৰি দিছে। কাপোৰযোৰ হৈছে ব্লেক কালাৰৰ, পিয়ৰ পদ্মিনী কটন, ফুলখিনিও কৰিছে পিয়ৰ পদ্মিনী সূতাৰে। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, অ চৰি, এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন, চাইড পাৰিকেইটা মাল্টি কালাৰ তেনেদৰে ডাঙৰ ডাঙৰকৈ কৰি দিছে। ব্লাউজৰ হাতত এটা পাৰি থাকিব আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3,650, 3,650 টকা। নেক্সটত এযোৰ ৰেড কালাৰত দেখাব লৈছো, এবাৰ ৰেড কালাৰত কম ফুলৰ যোৰা এযোৰ দেখাব লৈছো। এবাৰ দুটা দুটাকে গোটেই গাতে বুটা আছে দূৰে দূৰে, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2,750, 2,750 টকা। মেখেলাখন থাকিব এইখন, এইখন থাকিব মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। 2,750 ৰুপিছত এই যোৰাযোৰ ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এযোৰ, এযোৰ হৈছে ৰাণী পিংক কালাৰৰ মিচিং যোৰা, হেভি হয় এযোৰ কাপোৰ বহুত বেছি। এখন মেখেলা, এখন থাকিব চাদৰখন, মাৰচাং ফুলেৰে ৱৰ্ক কৰিছে, আচলৰ ডিজাইনটো থাকিব এইটো, এয়া হৈছে আচলৰ ডিজাইনটো। আৰু গাটোত আপোনাৰ ফুলৰ বুটাখিনি থাকিব হেভিকে, ব্লাউজৰ হাতত এটা ফুলৰ ৱৰ্ক থাকিব। এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন, আৰু এইকেইটা চাইড পাৰিকেইটা লগতে এটেচ আছে। আৰু এই কাপোৰযোৰৰ প্ৰাইচ থাকিব 4,550, 4,550 টকা। তো নেক্সটত আমাৰ দেখাব লৈছো চেমিনুনি কেচ বাচা, অকমান হেভি পেটাৰ্ণৰ যোৰা হয় এবাৰ। গাটোত আপোনাৰ বহুত বেছি হেভিকে ফুলৰ বুটাখিনি বৈ দিছে, দেখা পাইছে এনেদৰে, এনেদৰে বুটাখিনি গোটেই গাতে হেভিকে বোৱা থাকিব। আচলৰ ডিজাইনটো হ'ব এইটো, চাইড পাৰি কেইটা হৈছে এইকেইটা, আৰু ব্লাউজৰ হাতত এটা পাৰি থাকিব, এখন থাকিব মেখেলা। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2,450, 2,450 টকা, বহুত হেভি হয়, পচন্দ হ'লে হোৱাটছএপ কৰিব। নেক্সটত আমাৰ দেখাব লৈছো এযোৰ DMC সূতাৰে ৱৰ্ক কৰা ৰঙা খুব ধুনীয়া যোৰা, এযোৰ এযোৰ বহুত বেছি ধুনীয়াকে ৱৰ্ক কৰিছে। ইয়াৰ চাওক, এইটোত আপোনাৰ ষ্টাৰ ষ্টাৰকে বুটা বৈ দিছে, মানে বহুত ডাঙৰকে। আৰু প্লাছ এই কাপোৰযোৰৰ চাইডৰ পাৰিখিনি এনেদৰে লগতে বৈ দিছে, ফুলৰ কামখিনি পিয়ৰ DMC-ৰে ৱৰ্ক কৰিছে। কাপোৰযোৰৰ প্ৰাইচটো অলপমান বেছি হয় কাৰণ কাপোৰযোৰ বহুত বেছি ধুনীয়া হয়, পুৰা ধুনীয়াকে এনেদৰে চাইড বৰ্ডাৰটো ফিক্সকে কালাৰ মেচিং কৰি দিছে। ইয়াৰ চাওক, বহুত বেছি ধুনীয়াকে। আৰু আচলৰ ডিজাইনটোতো চিম্পল হয়, বহুত বেছি হেভি নহয়, বাট ঘাইটো আপোনাৰ এনেদৰে ব্ৰকেট ঘাই, বৰফি ডিজাইনৰ ঘাই মাল্টি কালাৰত কৰি দিছে। আৰু গাটোত দুটা দুটাকে বুটা থাকিব, দুটা চাৰিটা, দুটা চাৰিটা এনেদৰে, এনেদৰে বুটা থাকিব। কাপোৰযোৰ ৰেড কালাৰৰ, পিয়ৰ DMC-ৰে ৱৰ্ক কৰিছে দেই। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, বহুত বেছি হেভিকে ৱৰ্ক আছে। মেখেলাখন থাকিব এইখন, আৰু পিয়ৰ DMC ৱৰ্ক কৰা এই যোৰাযোৰৰ প্ৰাইচটো থাকিব 6,250, 6,250 টকা। যদি পচন্দ হৈছে কাপোৰযোৰ হোৱাটছএপতে যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623। নেক্সটত দেখাব লৈছো এয়া ৰিহা চাদৰ, আৰু ৰিহা চাদৰ পিয়ৰ টছৰ, এইখন ল'ব পাৰিব 2,400, 2,400 টকাত ল'ব পাৰিব। মাটিশালৰ বোৱা ভাল কোৱালিটিৰ চাদৰ হয় এয়া, 2,400ত ল'ব পাৰিব এইখন, এইখন চকলেটত চকলেট পাৰি। ইয়াৰে কম্বিনেশ্যনটো বহুত বেছি ধুনীয়া হয়, একেবাৰে মানে কালাৰ কম্বিনেশ্যনটো খুবেই বেছি ধুনীয়াকে কৰি দিছে, গ্ৰীণ কালাৰটো বহুত ধুনীয়াকে জিলিকি উঠিছে। প্ৰাইচটো ইয়াৰো 2,400, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত দেখাব লৈছো কনট্ৰাষ্টৰ যোৰা, ইয়াৰ কালাৰ অপশ্যন কিটা দিয়া না, ইয়াৰ কালাৰ অপশ্যন কিটা ইয়াতে আছিলে, পৰি গল নেকি তলত। সো এইযোৰ হৈছে কনট্ৰাষ্ট যোৰা, ষ্টেপল কটনৰ কনট্ৰাষ্টৰ যোৰা হয়,
কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰি ল'ব পাৰিব, খুব ধুনীয়াকে ফুৰিব চুৰিব গ'লেও পিন্ধি পিনে যাব পাৰিব। ব্লাউজৰ হাতত এইটো পাই থাকিব, এখন মেখেলা ধুনীয়া কণ্ট্ৰাষ্টৰ যোৰা হয়, আৰু এই কণ্ট্ৰাষ্ট ছেটযোৰৰ প্ৰাইচটো থাকিব 2000 টকা, অনলি 2000 ৰুপিছত ল'ব পাৰিব। এইটো এটা ধুনীয়া কালাৰত থাকিব, এইটো হৈছে পিংক কালাৰ, কালাৰ অপশ্যন কিটা দিয়া, এইটো হৈছে পিংক কালাৰ অপশ্যন, এইটো ইয়াৰে প্ৰাইচটো থাকিব মাত্ৰ 2000 টকাত ল'ব পাৰিব। মই গোটেইকেইটা কালাৰ অপশ্যনে দেখাই দিবলৈ কাৰণে চেষ্টা কৰিম। নেক্সটত দেখাব লৈছো, এইটো হৈছে ৰেড কালাৰ অপশ্যনত, যোনটোৱে লাগে সেইটোৱে ল'ব পাৰিব। আৰু একে একে যদি পিন্ধিবলৈ কাৰোবাৰ মন যায় তেতিয়াহ'লে দুযোৰ তিনিযোৰো লৈ ল'ব পাৰে, কালাৰ বিলাক বেলেগ বেলেগ হয়, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। প্ৰাইচ থাকিব মাত্ৰ 2000 টকাত ল'ব পাৰিব। এইটো হৈছে নেভি ব্লু কালাৰ, এইটো হৈছে বটল গ্ৰীণ, এইটো হৈছে ব্লেক কালাৰ, গোটেইকেইটা কালাৰেই খুব ধুনীয়া, আৰু ইয়াৰে প্ৰাইচটো থাকিব মাত্ৰ 2000 ৰুপিজ, 2000 টকাতে ল'ব পাৰিব। চেল্ফ পাৰি থকা ৰেড কালাৰ মিচিং যোৰা দেখাব, ঠিক আছে বাৰু। চেল্ফ পাৰি থকা এই জাষ্ট যোনযোৰ DMCৰ দেখাই গলো সেইযোৰৰ দামটো বেছিকে দেখালো বাৰু, অকমান বেছি হয় দামটো। বাকী নেক্সটত আন এযোৰ দেখাব লৈছো, এইযোৰৰ প্ৰাইচটো কম হয়, চাইড বৰ্ডাৰটো ফিক্স কে আছে, আচলৰ ডিজাইনটো হব এইটো কম ফুলৰ ৰঙা পাৰি যোৰা হয়, ফিক্স পাৰি, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো 2900, অনলি 2900 ল'ব পাৰিব। ব্লাউজৰ পিছৰ হাতত আপোনাৰ এইটো ফুলৰ পেটাৰ্ণ থাকিব, এনেদৰে বৈ দিছে, মেখেলাখন থাকিব এইখন, আৰু সৰু সৰুকে মাৰচাম ফুলেৰে ৱৰ্ক কৰিছে, কাপোৰযোৰ দেখাত খুব ধুনীয়া, ফিনিচিং খুব ধুনীয়া, আহল বহল ধুনীয়া জোখৰ হয়। প্ৰাইচ থাকিব এই কাপোৰযোৰৰ মাত্ৰ 2900, আৰু শ্বিপিং অসমৰ ভিতৰত ফ্ৰী হয়, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি পিনে ল'ব পাৰিব। ৰেগুলাৰ পাৰ্পাছত পিন্ধিবলৈ কাৰণে খুবেই বেছি ধুনীয়া যোৰা হ'ব। পাব কম দামত আপোনালোকে এনেকুৱা ধৰণৰ ছেট বিলাক পাব, ৰেডি টু ৱেৰ কৰি থোৱা হৈছে, ব্লাউজ শ্লাউজ কমপ্লিটলি ৰেডি কৰি পিনে থোৱা হৈছে, এইটো ব্লাউজ শ্লাউজ অলৰেডি কমপ্লিটলি ৰেডি কৰি পিনে থোৱা হৈছে। চ' গোটেই গাতে এনেদৰে বুটাখিনি আছে, এইযোৰ আপোনাৰ মেচিন মেড হয়, শ্লেপ কটনৰ মেচিন মেড যোৰা হয়, আচলৰ ডিজাইনটো হ'ব এইটো, আচলটোতো থুপি কৰি পিনে থৈছে, মেখেলাখন থাকিব এইখন, এইখন মেখেলা, আৰু এইটো ব্লাউজৰ পিচ, আৰু গোটেই ব্লাউজটো হৈছে 34 চাইজৰ ব্লাউজ হয়, 36টো ডাঙৰ কৰি ল'ব পাৰিব বা সৰু কৰি ল'ব পাৰিব। ব্লাউজৰ পিচৰ সৈতে ৰেডি টু ৱেৰ যদি লাগে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব, আৰু ৰেডি টু ৱেৰ কৰি পিনে এই কাপোৰযোৰৰ প্ৰাইচটো হ'ব মাত্ৰ 1400, 1400 টকা, 1400 টকাত চাদৰ মেখেলা ব্লাউজ কমপ্লিটলি ৰেডি টু ৱেৰ ফুল মেটেৰিয়েলৰ সৈতে যদি লাগে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নেক্সট এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ ৰেডি টু ৱেৰ, এইযোৰ এইযোৰো শ্লেপ কটনৰে হয়, বাট এইযোৰ আপোনাৰ ব্লাউজৰ পিচটো নহ'ব, ব্লাউজৰ পিচ নহ'ব এইটো, যিকোনো আপোনালোকে চিলভাৰ বা এনেদৰে যিকোনো মানে এছ কালাৰৰ ব্লাউজৰ লগতে হওক, চিলভাৰ ব্লেক যিকোনো লগত পিন্ধিব পাৰে। এইযোৰ শ্লেপ কটনৰ মেচিন মেডেই হয় বাৰু এই কাপোৰযোৰ, আচলৰ ডিজাইনটো হ'ব এইটো, কমপ্লিট ৰেডি টু ৱেৰ কৰি থোৱা হৈছে, এইখন থাকিব মেখেলাখন, আৰু কমপ্লিট ৰেডি টু ৱেৰ ভাগে এই কাপোৰযোৰ ল'ব পাৰিব অনলি 1000 ৰুপিজ, 1000 টকা, হেভি হয়, আৰু এইবিলাক শ্লেপ কটন আজিকালি যোনবিলাক ওলাইছে শ্লেপ কটন সেইবিলাকৰ লগত একেবাৰে নিমিলে, এইবিলাকৰ কোৱালিটি ভাল হয়, আৰু মানে 500, 600, 700, 400 এনেকুৱা ধৰণৰ নহয়, কোৱালিটি যেনেকুৱা দাম সেনেকুৱা কামো হয়, এইবিলাক আপোনালোকে পিন্ধিব পাৰিব, বহুত দিনৰ লোকে পিন্ধিব পাৰিব, আৰু পিন্ধিবলৈও বহুত বেছি আৰামদায়ক হয়, পুৰা ছফ্ট মেটেৰিয়েলত হয়। প্ৰাইচ 1000 ৰুপিজ, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। অসমীয়া ডিজাইনত পদ্মিনী কটনৰ যোৰা দেখালো বাইদেউ, প্লিজ এবাৰ ভিডিঅ'টো চাই ল'ব কঞ্চি বাইদেউ, ৰীণা বাইদেউ নাইচ বুলি কৈছে, থেংক ইউ চ' মাছ। ৰেড আগতে আৰু দেখাই গ'ল নেকি, হয় বাইদেউ ৰেড কালাৰত আৰু আগতে বহুত কেইযোৰে দেখাই গ'লো। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, থেংক ইউ চ' মাছ সকলোৱে চোৱাৰ বাবে, কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ সুন্দৰ নিউ নিউ কালেকশ্যনৰ সৈতে। আশা কৰিছো ভিডিঅ'টো চাই পিনে ভাল পালে, যদি চাই ভাল পালে তেতিয়াহ'লে লাইক শেয়াৰ আৰু কমেণ্ট কৰিব, বা টচৰ ব্লাউজৰ পিচ দাম কিমান, টচৰ ব্লাউজ পিচ হ'ব 850 হয়, শ্বিপিংটো কিন্তু এক্সট্ৰাকে হ'ব 100, চ' 950 পৰিব। চ' থেংক ইউ চ' মাছ ইমান সময় চোৱাৰ বাবে, সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি।